প্ৰচাৰ বিমুখ অথচ নিপুণ ভাস্কৰ্য শিল্পী কমলা কান্ত বুঢ়াগোহাঁই নিৰ্মাণ কৰিছে সুভাষ চন্দ্ৰ বসুৰ সুচ্ছ প্ৰতিমূৰ্তি। শিল্পীগৰাকীৰ পানবাৰী নিজা বাসগৃহতে নিৰ্মাণ কৰিছে মূৰ্তিটো। 11 ফুট 1 ইঞ্চি ওখ মূৰ্তিটো বোকাজানৰ এটা অনুষ্ঠানৰ বাবে নিৰ্মাণ কৰিছে ভাস্কৰ্য শিল্পীগৰাকীয়ে। ইয়াৰ লগতে বিভিন্ন ঠাইত ভাস্কৰ্য শিল্পী কমলা কান্ত বুঢ়াগোহাঁই দিগবৈৰ লগতে অসমৰ বিভিন্ন স্থানত বৰেণ্য ব্যক্তিৰ প্ৰতিমূৰ্তি, নামঘৰৰ সিংহ আৰু তোৰণ, সিংহাসন, তোৰণ, শিক্ষানুষ্ঠানৰ তোৰণ আদি নিৰ্মাণ কৰিছে। শিল্পীগৰাকীয়ে বিভিন্ন শিল্পকৰ্ম বিভিন্ন ঠাইত জিলিকি আছে যদিও শিল্পীগৰাকীৰ প্ৰচাৰ নোহোৱাত বহুতৰ বাবে এতিয়াও তেওঁ অচিনাকি হৈ আছে। দিগবৈ ভাস্কৰ্য শিল্পী কমলা কান্ত বুঢ়াগোহাঁই, এয়া আমি দেখুৱাইছোঁ তেওঁ নিৰ্মাণ কৰি উলিওৱা কেইবাটাও, তেওঁ যিসমূহ নিৰ্মাণ কৰি উলিয়াইছে সেইসমূহ আমি দেখুৱাই গৈছোঁ আৰু বিভিন্ন ঠাইত সমাদৰ লাভ কৰিছে। কিন্তু প্ৰচাৰ বিমুখ এইগৰাকী ব্যক্তি, এই শিল্পীগৰাকী প্ৰচাৰ বিমুখ, এইসমূহ হৈছে তেওঁৰ শিল্পকৰ্ম। কিন্তু বহুতৰে বাবে এতিয়াও তেওঁ অচিনাকি হৈ আছে। দিগবৈ ভাস্কৰ্য শিল্পী কমলা কান্ত বুঢ়াগোহাঁই আৰু ইয়াত নিৰ্মাণ কৰিছে সুভাষ চন্দ্ৰ বসুৰ প্ৰতিমূৰ্তি। দীপৰ বিলত জাকে জাকে মাছ